এতিয়াৰে পৰা সাবধান সুৰাং শিকাৰী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গড় সুৰক্ষাত নামিল অত্যাধুনিক মাৰণাস্ত্ৰ সহ কমাণ্ডো বাহিনী কাজিৰঙাত গড় সুৰক্ষাৰ বাবে আজিৰ পৰা এক নতুন সংযোজন ঘটোৱা হৈছে পূৰ্বতে ৰাষ্ট্ৰীয় উদ্যানখনৰ গড় সুৰক্ষাৰ বাবে বন সুৰক্ষা বাহিনী বিশেষ সুৰক্ষা বাহিনী আদি নিয়োগ কৰা হৈছিল যদিও প্ৰথমবাৰৰ বাবে সুৰাং শিকাৰীক প্ৰতিহত কৰিবলৈ অসম আৰক্ষীৰ বিশেষ কমাণ্ডো বাহিনী নিয়োগ কৰা হৈছে বিশেষ প্ৰশিক্ষণপ্ৰাপ্ত অত্যাধুনিক মাৰণাস্ত্ৰৰে অভিজ্ঞ এই কমাণ্ডো বাহিনীয়ে এতিয়া সুৰাং শিকাৰীৰ বিৰুদ্ধে যুঁজ দিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত বিশজন কমাণ্ডোৱে এতিয়া অহৰ্নিশে গড় সুৰক্ষা দিয়াত ব্যস্ত হ'ব উদ্যানত কাজিৰঙা ব্যাঘ্ৰ প্ৰকল্প এলেকাৰ পূব অসম বন্যপ্ৰাণী সংমণ্ডলত দহজন আৰু উত্তৰ পাৰৰ বিশ্বনাথ বন সংমণ্ডলত দহজন কমাণ্ডো নিয়োগ কৰিছে চৰকাৰে এতিয়া যোৱা 20 তাৰিখে আমাৰ এটা গড় চোৰাং চিকাৰ হেতত নিধন হ'ল এই গড় চোৰাং চিকাৰৰ মানে বছৰৰ আৰম্ভণিতে যেতিয়া আৰম্ভ হৈছে সেইটো লৈ পেলাই আমাৰ অসম চৰকাৰে গুৰুত্ব সহকাৰে লৈছে যাতে আৰু কোনো তেনেধৰণৰ ঘটনা নঘটে সেইকাৰণে যৎপৰোনাস্তে মানে হেৰি সুবিধা দিছে আমাক এতিয়া সদ্যহতে অসম পুলিচৰ কমাণ্ডো বাহিনী নিয়োগ কৰা হৈছে ইয়াতে আজি আমাৰ 20জন কমাণ্ডো ইয়াতে সোমাইছে তেখেতলোকক আমি দুটা গ্ৰুপত ভাগ কৰা হৈছে এটা বিশ্বনাথ চাৰিআলিত থাকিব এটা আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টত থাকিব আৰু সদ্যহতে আমি তেওঁলোকক আমি জংঘলৰ ভিতৰত কেম্পিঙৰ ব্যৱস্থা কৰিছোঁ আৰু ইটছ এ জইন অপাৰেশ্যন এতিয়া ৰাইন প্ৰটেকশ্যনৰ কাৰণে চৰকাৰৰ পুলিচ ফৰেষ্ট সকলোৱে একগোট হৈ পেলাই কাম কৰিছে এইটো এটা যুটীয়া প্ৰচেষ্টা কোকৰাঝাৰৰ বিস্ফোৰিত বৃহৎ পৰিমাণৰ চেগুন ভৰ্তি ট্ৰাক জব্দ কোকৰাঝাৰ হলটুগাঁও বন সংমাণ্ডলিক বিভাগৰ ৰেঞ্জাৰ অজয় নাজাৰীৰ নেতৃত্বত বিস্ফোৰিৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত চলোৱা এক অভিযানত অৰুণাচলৰ পৰা পঞ্জাৱ অভিমুখে চোৰাংকৈ লৈ যোৱা অৱস্থাত এখন ট্ৰাকৰ পৰা প্ৰায় 3 লাখ টকাৰ মূল্যৱান চেগুন কাঠ জব্দ কৰে মাৰ্ঘেৰিটাত চোৰাং গৰুসহ গৰু সৰবৰাহৰ লগত জড়িত এজন লোকক আটক কৰিবলৈ সক্ষম হৈছে মাৰ্ঘেৰিটা আৰক্ষীয়ে মাৰ্ঘেৰিটাৰ পৰা চুবুৰীয়া ৰাজ্য অৰুণাচলৰ চাংলাং জিলালৈ নি থকা অৱস্থাত 8টা গৰু জব্দ কৰিবলৈ সক্ষম হয় এই গৰু অবৈধ সৰবৰাহৰ লগত জড়িত এজন লোককো আৰক্ষীয়ে আটক কৰিছে আটকাধীন লোকজন মাৰ্ঘেৰিটাৰ মছজিদ পট্টি নিবাসী ইকৰাম খান তেৰগাঁও আৰক্ষী থানাৰ অন্তৰ্গত বালিবাটত এখন গৰুভৰ্তি বলেৰ' গাড়ী জব্দ কৰি আৰক্ষীয়ে পাণ জপাদি জাপি অনা 7টা গৰুভৰ্তি বলেৰ' গাড়ীখন বালিবাটত চালকবিহীনভাৱে ৰৈ থকা অৱস্থাত আৰক্ষীৰ সন্দেহ হয় আৰু বহু সময়লৈকে গাড়ীখনৰ ওপৰত বা গাড়ীখনৰ ওচৰত কোনো নহাত দেৰগাঁও আৰক্ষীয়ে চালকবিহীন গাড়ীখন থানালৈ আনে হোজাইত নিশা বন বিভাগৰ অভিযানত জব্দ হ'ল বৃহৎ পৰিমাণৰ আগৰ নামনিমুৱা কাঞ্চনজংঘা এক্সপ্ৰেছত জব্দ কৰা হৈছে 10 বেগ আগৰ জব্দ কৰা আগৰখিনিৰ ওজন প্ৰায় 200 কেজি আগৰখিনি ত্ৰিপুৰাৰ পৰা হোজাইলৈ অনা হৈছিল যদিও বন বিভাগে তালাচী চলাই জব্দ কৰে ৰাজ্যত খেলুৱৈ সৃষ্টিৰ বাবে ওলাই আহিছে বিভিন্ন অনুষ্ঠান বাইহাটা চাৰিআলিৰ অগ্ৰণী বেচৰকাৰী অনুষ্ঠান শৰাইঘাট যুৱ শক্তিয়ে গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰে হাফ মাৰাথন প্ৰতিযোগিতা ল'ৰা ছোৱালী উভয় শাখাত অনুষ্ঠিত কৰা মাৰাথন প্ৰতিযোগিতাত ৰাজ্যখনৰ 12খন জিলাৰ পৰা প্ৰায় 670গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে প্ৰতিযোগিতাৰ ফ্লেগ অফ কৰে কমলপুৰ সমষ্টিৰ বিধায়ক দিগন্ত কলিতাই এনেধৰণৰ প্ৰতিযোগিতাই গ্ৰাম্য অঞ্চলৰ পৰা খেলুৱৈ সৃষ্টি কৰি অসম তথা ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত উজ্বলি উঠিব বুলি আশাবাদী উদ্যোক্তাসকল অধিক জনাব আমাৰ সতীৰ্থ সাংবাদিক শ্ৰীমন্ত দাসে হয় আজি হ'ল গণৰাজ্য দিৱস আৰু এই গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি বাইহাটাৰ যুৱশক্তি এন জি অ' নামৰ সংগঠনটোৱে অনুষ্ঠিত কৰিছে এক হাফ মাৰাথন প্ৰতিযোগিতা পুৰুষ মহিলা উভয় শাখাতে অনুষ্ঠিত কৰিছে এই হাফ মাৰাথন প্ৰতিযোগিতা আৰু যিহেতুকে আজি গণৰাজ্য দিৱস এই গণ উপলক্ষে যি অনুষ্ঠিত এই হাফ মাৰাথন প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে এই ক্ষেত্ৰত মই জানিম যিয়ে তেখেতসকলৰ যি এই প্ৰতিযোগিতাৰ আয়োজক আছে আয়োজকসকলৰ পৰা মই জানিব বিচাৰিম কিহৰ উদ্দেশ্যে বা কি উদ্দেশ্য আগত ৰাখি তেখেতসকলে এই হাফ মাৰাথন প্ৰতিযোগিতা ল'ৰাই হওক বা ছোৱালী হওক উভয় শাখাতে অনুষ্ঠিত কৰিছে মই তেখেতৰ যিজন আছে আমাৰ কাৰ্যকৰী সভাপতি এই প্ৰতিযোগিতাখনিৰ কাৰ্যকৰী সভাপতি তেখেতৰ পৰা প্ৰথমে মই জানিব বিচাৰিম আপোনালোকে আজি গণৰাজ্য দিৱস উপলক্ষে এক হাফ মাৰাথন প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে ইয়াৰ উদ্দেশ্য কি আগত ৰাখিছে ধন্যবাদ একচুৱেলি আমি
73তম গণৰাজ্য দিবস উপলক্ষে হৰাইঘাট জীৱশক্তি এনজিঅ'ৰ উদ্যোগত আমি দ্বিতীয় বৰ্ষৰ কাৰণে আমি এই হাফ মাৰাথন দৌৰ প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰিবলৈ গৈছোঁ। ইয়াতে আমাক সহযোগ কৰিছে অসম এথলেটিক্স এখন ঠাই। গতিকে এই অঞ্চলত এই ঠিক এই অঞ্চল বুলিয়ে নহয়, আমি দ্বিতীয়টো আমাৰ এইটো প্ৰয়াস, আমি বৃহত্তৰ বাইহাটা চাৰিআলি অঞ্চলৰ এই এন জি অ'টোৱে বিভিন্ন ধৰণৰ সামাজিক কামত ব্ৰতী হোৱাৰ লগতে ক্ৰীড়াৰ ক্ষেত্ৰত মানৱ সম্পদ সৃষ্টি কৰাৰ কাৰণে এটা নতুন জাগৰণ অনাৰ উদ্দেশ্য ৰাখি এই অঞ্চলত বিশেষকৈ হোৱা নাছিল, আগতে বিভিন্ন খেল ধেমালি অনুষ্ঠিত হৈ আছে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়াৰ বাতৰি পাবিতা লোৱাৰ। নমস্কাৰ।